नमस्कार বন্ধুসকল আপোনালোকক স্বাগতম জনাইছো এডভান্স আসামি লিড চ্যানেলৰ অন্য এটা ভিডিওলৈ বন্ধুসকল আপোনালোকে জানে নে অহা 10 জুন তাৰিখে 3 ঘণ্টা 48 মিনিট সময় ধৰি সূৰ্য গ্ৰহণ হ'ব আৰু এই সূৰ্য গ্ৰহণৰ পিছতে ভয়ংকৰ কি হ'ব আপুনি জানে নে জনাটো বহুত আৱশ্যক গতিকে জানিবলৈ চাই থাকক আৰু ইয়াৰ লগতে কেতামান আছে ধানা ফেক লৈছো গতিকে বলকচোন ভিডিওটো আৰম্ভ কৰো बंधु अकल जवाबर आपनालुकर बाबे आगबर हुआ प्रश्न तो होइसे केसुए किहेरे उखालय यार उत्तर तो होइसे सालेरे उखालय अंख ग्रहण करार बाबे धन्यवाद एतिया हक आज खंड तो आरंभ करू प्रथम प्रश्न तो হৈছে আপোনালোকে নিশ্চয় এনেকুৱা মানুহ দেখিছে যে কিছু সময়ৰ ভিতৰতে ৰুবিক কিউব সমাধান কৰি দিব পাৰে নহয়নে কিন্তু ভাৰতৰ কোনজনী 6 বছৰীয়া ছোৱালীয়ে চকু মুদি 2 মিনিট 7 ছেকেণ্ডৰ ভিতৰত ৰুবিক কিউব সমাধান কৰি দিব পাৰে আচৰিত নহয়নে আৰু লগতে গৰ্বৰ বিষয় यार उत्तर तो छीजी नाम से चेन्नईर बासिंदा सारा দুই নম্বৰটো হৈছে ভাৰতৰ কোন ৰাজ্য আৰু কোনখন স্কুলত দুখন হাতেৰে লিখিবলৈ শিকোৱা হয় আপুনি জানেনে জানে যদি জনাবচোন ইয়াৰ উত্তৰটো হৈছে মধ্যপ্ৰদেশৰ বিনা বাদিনী বলে নামৰ স্কুলখনত দুখন হাতেৰে লিখিবলৈ শিকোৱা হয় तीन नम्बर प्रश्न तो कौन व्यक्ति हुईल चेयर खन गाड़ीतको बेसि बेगेरे चलाब पारे आपुनि हे दृश्य तो चाबले इच्छुक ने आपोनालोकक हे दृश्य तो निश्चय देखुवाम यार उत्तर तो अमेरिकार इभान लालाने हुईल चेयर खन गाड़ीतको बेसि बेगेरे चलाब पारे साक्सुन चारि नम्बर तो चिप्सर पेकेटबूर कि गेस भरवा है और क्य भरवा है आपुनि जाने ने जाने जो मोर उत्तर तो नुसारकते आपुनर उत्तर तो जनाबसुन यार उत्तर तो चिप पेकेटर भर नाइट्रोजेन गेस भरवा है और ये गेस भरवार कारण जाते चिपबूर खुंदा खा भांगि ना जाए पाँच नम्बर तो परीक्षार आगते पढ़ार समय कि बस्तु खा पढ़िले परीक्षा दिवते एक बस्ुविध खाले परीक्षार आगते पढ़ाबूर सोनकाले मन ले कि बस्तु बार जाना तो बहुत आवश्यक न यार उत्तर तो एक फ्लेवर चुईंगम खाले एने है
ছয় নম্বৰটো হৈছে নিজৰ ভালপোৱা গৰাকীক দেখাৰ লগে লগে আমাৰ চকু কিমান পৰিমাণে ডাঙৰ হৈ পৰে আপুনি জানেনে জানিবলৈ চাই থাকক। ইয়াৰ উত্তৰটো হৈছে নিজৰ ভালপোৱা গৰাকীক দেখাৰ লগে লগে আমাৰ চকু 45% ডাঙৰ হৈ পৰে। সাত নম্বৰটো হৈছে এটা নেগেটিভ চিন্তা মনলৈ আহিলে সেই এটা নেগেটিভ চিন্তাক আঁতৰাবলৈ কিমানটা পজিটিভ চিন্তা মনলৈ আনিব লগা হয় আপুনি জানেনে এইটো এটা চাইকলজিকেল ফেক হয় আপুনি কেতিয়াবা অনুভৱ কৰি পাইছেনে। ইয়াৰ উত্তৰটো হৈছে মনলৈ অহা এটা নেগেটিভ চিন্তাক আঁতৰাবলৈ 7টা পজিটিভ চিন্তাক মনলৈ আনিব লগা হয়। আঠ নম্বৰটো হৈছে যেতিয়া এজনী ছোৱালীয়ে ল'ৰাৰ সৈতে কথা পাতি থাকোঁতে নিজৰ চুলিৰ সৈতে খেলি থাকে তেন্তে ইয়াৰ অৰ্থ কি বাৰু আপুনি জানেনে জানিলে কিন্তু আচৰিত হ'ব। ইয়াৰ উত্তৰটো হৈছে যেতিয়া ছোৱালী এজনীয়ে ল'ৰাৰ সৈতে কথা পাতি থাকোঁতে নিজৰ চুলিৰ সৈতে খেলি থাকে তেন্তে বুজিব যে ছোৱালীজনীয়ে ল'ৰাজনক লাইক কৰে বুলি। ন নম্বৰটো হৈছে প্ৰত্যেকজন মানুহৰে নিজৰ প্ৰিয় গান থাকে নহয়নে কিন্তু এনে কি কৰিলে যিমানে প্ৰিয় গান নহওক কিয় পিছত বেয়া লগা হৈ পৰে আপুনি জানেনে মই জনাই আছোঁ কিন্তু এতিয়ালৈকে যদি ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰা নাই প্লিজ কৰি দিব। ইয়াৰ উত্তৰটো হৈছে নিজৰ প্ৰিয় গানটোক এলাৰ্ম টোন হিচাপে ৰাখিলে পিছত বেয়া লগা হৈ পৰে প্ৰমাণ কৰি চাবচোন। দহ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে বন্ধুসকল অহা 10 জুন তাৰিখে 3 ঘণ্টা 48 মিনিট সময় ধৰি সূৰ্যগ্ৰহণ হ'ব আৰু এই সূৰ্যগ্ৰহণৰ পিছতে ভয়ংকৰ কি হ'ব আপুনি জানেনে জনাটো বহুত আৱশ্যক গতিকে জানিবলৈ চাই থাকক আৰু আপুনি যদি নতুন তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ইয়াৰ উত্তৰটো হৈছে অহা 10 জুন তাৰিখে 3 ঘণ্টা 48 মিনিট সময় ধৰি সূৰ্যগ্ৰহণ হ'ব আৰু এই সূৰ্যগ্ৰহণৰ পিছতে ভয়ংকৰ কি হ'ব সেই বিষয়ে এষ্ট্ৰলজী খৰ্গেশ্বৰ গোস্বামীদেৱে কি কয় শুনকচোন। অসমত বা ভাৰতবৰ্ষত অহা 10 জুনত এটা সূৰ্যগ্ৰহণ আছে। এই সূৰ্যগ্ৰহণটো 3 ঘণ্টা 48 মিনিটৰ সূৰ্যগ্ৰহণ। এই সূৰ্যগ্ৰহণটোৰ পিছৰ পৰা কৰোণা মহামাৰীটো অলপ বেছি প্ৰবল হ'ব পাৰে। বন্ধুসকল প্ৰত্যেকবাৰৰ দৰে এইবাৰ আপোনালোকৰ বাবে এটি প্ৰশ্ন আগবঢ়ালোঁ। প্ৰশ্নটো হৈছে বগা হাতী কোনখন দেশত পোৱা যায় ইয়াৰ উত্তৰটো নিশ্চয় কমেণ্ট কৰি জনাব। ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।